কৃষ্ণ শংকৰগুৰু হৰি ৰাম ৰাম। শ্ৰী শ্ৰী মাধৱদেৱৰ বিৰচিত নামঘোষা পাঠ। কৃষ্ণ কৃষ্ণ শ্ৰী শ্ৰী কৃষ্ণায় নমঃ। কৃষ্ণায় বাসুদেৱায় দৈৱকী নন্দনায়স্য নন্দগোপ কুমাৰায় গোবিন্দায় নমো নমঃ। নমঃ পঙ্কজনাভায় নমঃ পঙ্কজমালিনে নমঃ পঙ্কজনেত্রায় নমস্তে পঙ্কজজঙ্ঘায়। বসুদেবসুতং কৃষ্ণং কংসচানুমণ্ডলং দৈৱকী হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুৰুম হৰি ৰাম ৰাম ৰাম। কৃষ্ণ ছবি চন্দ্ৰ ভজন। মুক্তি প্ৰিহজিত সেহি ভকত নাম ৰখমাই মাগো ভকতি সমস্ত মস্তক মানি নিজ ভকতৰ ভজ হেন দেৱ যদুপতি যাৰ ৰাম কৃষ্ণ নাম নাই ভৱ সিন্ধুত পাৱে পৰম পদ পাপী যত সদানন্দ সনাতন হেন কৃষ্ণক সদা উপাসক হৃদয়ত। নমস্কাৰ। মৎস্য কুৰ্ম নৰ সিংহ বামন পৰশুৰাম হলিৰাম বৰা
আকৃতি ধৰিছা কৃষ্ণ তজ পাৱে কৰো প্ৰণাম উপদেশ একান্ত ভকত হবে নিগুণ কৃষ্ণৰ গুণ গাৱে সদা বখিয়া যথাত বৈকুণ্ঠক পৰিহৰি যোগীও হৃদয় হেৰি থাকা হৰি সাক্ষাতে তথাত কৰ্মত বিশ্বাস যাৰ হীৰা তথা কন্ত হৰি আতিশয় দূৰ হন্ত তাৰ দূৰতো বে দূৰ হন্ত তাৰ অহংকাৰ থাকন্তে সাক্ষাতে কৃষ্ণক পাৱে শ্ৰৱণ কীৰ্তন ধৰ্ম যাৰ যিটো জনে শুদ্ধ ভাৱে হৰি তৎসৰণ লয়া হৰি সহিত বলি আছে হৰিৰ প্ৰসাদে সিটো বিঘ্নিৰ মন দতত ভৰি দিয়া হৰি গুণ গায়া নাচে
কলনি গমলতা তাৰয় বিনাশী ফল কৃষ্ণ নাম সত্য ৰূপ সুমধুৰ সুমংগল শ্ৰদ্ধায়ে লায়ে লয়া নৰ মাত্ৰ তৰে ভৱ কোপ অবক্ত ঈশ্বৰ হৰি কিমতে পুজিবা তাংক ব্যাপকত কিবা বিসৰ্জন এটা অন্ত মুক্তি শূন্য কেন মতে চিন্তিবা অৰাম বুলি শোধ কৰা মন যিটো জনে কৃষ্ণ কথা বিচাৰে ময়ে মনে ধৈৰ্য ধৰে শনে কথা কয় যত তীৰ্থ স্নান দান দেৱ প্ৰীতি যজ্ঞ যাগ যোগাৰ দিও ফলক পায় যাৰ পুত্ৰ হবে হৰিত শৰণ লয়া হৰি গুণ গাৱে শুদ্ধ ভাৱে দধি দুগ্ধ ঘৃত মধু নদীৰ লক পিয়া পিতৃগণে টিপি
পাৱে সকলে শাস্ত্ৰ পঢ়িলে শুনিলে অনুষ্ঠান সমস্তে কৰিল নিৰাশা ঈশ্বৰ কৃষ্ণ তাহাংক সন্মুখ ভৈল আশা কজি জনে পিঠি দিল অপবিত্ৰ যিটো আতি প্ৰবিত হুয়ে বা যদি সমস্তে অৱস্থা আছে পায়া কমললো চন যিটো সুমৰে তাৰে শুদ্ধ বাহিৰে ভিতৰে হুয়ে কায়া খেচতুৰ যিটো পুণ্যৰ নিদান ভূত্ৰ নাৰায়ণ নামক মৰে অচ্যুতৰ শিখিয়াতি পাপৰ নিদান ভূত নামে অৰ্থ বাদ যেটো কৰে মহে কেৱলন্ত মূৰ ৰকাদিনা পৰম প্ৰসন্ন হুয়ে মন শুনিও পাৰ্বতী ময়ী মনত শংকৰো ৰংগে ৰাম বুলি বেগইতো জন কৰ্ণ পথে ভকতৰ
বাসনা হৰে সমস্তয় জলৰজ তে কমল যেহেন ৰত